नमस्कार, मोर चेनेल टेस्ट लाइफ अफ संगीतालय आपनालोकक स्वागतम जनालो। आजि मय लय आहिसु एकदम होटेलर दरे केनेकय गाजर हालुवा बनाबो तारे रेसिपी। आसलते मय एकेबारे हेखत एटा टिप्स दिम, हेतु टिप्स आपनालोके जदि करे तेतिया होले एकदम होटेलर दरे खूब धुनिया गाजर हालुवा बनाबो पारिबो। एया एटा कुकार लैछु मय, प्रथमते कुकारत अलप रिफाइन दिसु मय, तार पिसते केटामान इलायची दिसु, इलायची किटा अकमन फाली लैछु। तेलखिनि गरम होवार पिसते इलायची किटा दि इलायची किटा अकमन भाज खाबोलै दिबो। तार पिसते एया गाजर, गाजर मय प्राय आधा किलो गाजर रुकी लैछु, रुकी लै पेलै गाजरखिनि एनेदरे तेलत दि दिसु। गाजरटो आपनालोके अलप डांगर साइजर गाजर बिलाक लबो आरो रंगा गाजरटो लबो, तेतिया हे भाल हय गाजर हालुवा। आरो कुकारत बनाले आसलते खूब धुनिया कय तापटो पाय, तेतिया गाजर हालुवाखिनि खूब भाल हय, भालदरे हिजे सब फालपरा तापटो पाय। याने दरे लराय थाकिबो, अलप भाजिबो लागिबो, खूब धुनिया गुंध ओलाय। एतिया मय आधा कप चेनी दिसु, आधा कप चेनी दि आको एखिनि खूब भालदरे लराय दि। এতিয়া ইয়াতে আপোনাৰ গাজৰৰ এটা পানী উলাব আৰু চেনিউটো অলপ গলিব, তেতিয়া মানে গাজৰখিনি তাতে অলপ সিজিব, প্ৰায় আধা সিজিয়ে যাব। মই অলপ দেৰি এনেকৈ ঢাকনখন মাৰি ৰাখি দিছোঁ সেই পানীটোতে সিজিবৰ কাৰণে। এয়া ভালদৰে লৰাই দিছোঁ, আকৌ অলপ ঢাকি দিছোঁ। এতিয়া অলপ সময়ৰ পিছত মই চাইছোঁ প্ৰায় আধা সিজা এইখিনি হৈয়ে গৈছে আচলতে। এতিয়া মই এনেদৰে আমুল তাজা এক পেকেট দি দিম, সৰু পেকেটটো, সৰু পেকেটৰ এক পেকেট এনেদৰে আমুল তাজা ইয়াত দি দিয়াৰ পিছত এইখিনি আকৌ লৰাই দিব লাগিব। আপোনালোকে যদি আমুল তাজা নাথাকে, গৰু গাখীৰ থাকে, তেতিয়াহ'লে তেনেদৰে এগিলাচ দি দিলেই হ'ব, আধা কিলোত এক গিলাচেৰে হৈ যাব। গাজৰখিনি মানে ভালদৰে সিজিবৰ কাৰণে যিমানখিনি গাখীৰ প্ৰয়োজন সিমানখিনি হ'লেই হয় আচলতে। এতিয়া মই কুকাৰৰ ঢাকনখন লগাই দিম আৰু এয়া চিটি মাৰি দিছোঁ, দুটা দুই তিনিটা চিটি মাৰি দিলেই হ'ব। এতিয়া ঠাণ্ডা হোৱাৰ পিছত মই আপোনালোকক খুলি দেখাই দিম। খুব ধুনীয়াকৈ সিজি গ'ল, এতিয়া এইখিনি একদম কোমল হৈ গ'ল, এয়া একেবাৰে কোমল হৈ গৈছে। এতিয়াহে ইয়াত মই ঘি দিম, প্ৰায় দুই টেবুল স্পুন ঘি দিছোঁ। ঘিটো দিয়াৰ পিছত এতিয়া অলপ দেৰি কিন্তু ভাজিব লাগিব, আৰু ঘিটো একেবাৰে পিছত কিয় দিছোঁ, তেতিয়াহে আপোনাৰ ঘিৰ গোন্ধটো থাকে, আগতেই দি দিলে ঘিৰ গোন্ধ নাইকিয়া হৈ যায়। এয়া অকণমান ফুড কালাৰ দিছোঁ, অৰেঞ্জ ফুড কালাৰ, এইটো একদমেই অপশ্যনেল, আপোনালোকে যদি আছে দিব, নিদিলেও কোনো কথা নাই, গাজৰৰ নিজৰে এটা কালাৰ ওলায়। এয়া দেখিছেনে মই ভাজিয়ে আছোঁ, ঘিটো পূৰা ওলাই যোৱালৈকে ভাজি থাকিব লাগিব। এয়া কাজু দি দিছোঁ, কাজুখিনি দিয়াৰ পিছতো অলপ দেৰি ভাজিয়ে থাকিব লাগিব, পুৰা ঘিৰ ভাজা গোন্ধটো ওলাব লাগিব। এতিয়া গাজৰ হালোৱা যিমানে ভাজিব যিমান সিজাব আচলতে সিমান ভাল হয় খাবলৈ। ইয়াত একদম ঘিৰ গোন্ধটো ভিতৰলৈকে সোমাই যাব এতিয়া হালোৱাখিনি। এতিয়া লাষ্টত মই আপোনালোকক টিপছটো দিম। এয়া দেখিছেনে এইকেইটা পেৰা, মই দোকানৰ পৰা কিনি অনা পেৰা, এইকেইটা খুব ডাঙৰ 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 পেৰা, এটাত 20 টকাকৈ লয়, আপোনালোকে সৰুবিলাক আনিলেও হয়। এতিয়া এইখিনি মই গেছৰ পৰা নমাই ল'লোঁ, গেছত কিন্তু গেছ কিন্তু অফ কৰি ল'ব আপোনালোকে, গেছ অফ কৰি গেছৰ পৰা নমাই ল'ব, কিন্তু গৰমেই হৈ থাকিবলৈ দিব। এতিয়া দেখিছেনে পেৰা, পেৰা তাৰে দুটা পেৰা লৈছোঁ মই, দুটা পেৰা এনেদৰে ভাঙি ইয়াত এইখিনি এতিয়া দি দিম। আচলতে গাজৰ হালোৱাত মাৱা দিয়ে, খয়া দিয়ে, মই একদম সস্তাতে কম খৰচতে বনাইছোঁ, সেইকাৰণে
পেৰা কিনি আনিছোঁ। পেৰা দুটা পেৰা ভাঙি এনেদৰে ইয়াত মিক্স কৰি দিছোঁ। আৰু হোটেলত যিহেতু পেৰা বনালে তাত তাহাঁতি ফ্লেভাৰ দিয়েই, সেইকাৰণে এটা খুব ধুনীয়া এটা গোন্ধ আহি যায় গাজৰ হালোৱাখিনিত, খুব ভাল লাগে। এয়া চাওক, গলি গ'ল পেৰাখিনি ইয়াৰ লগত, একদম খুব ধুনীয়া হয়, আপোনালোকে দেখিলেই গম পাব। এয়া চাওক, এক চামুচ মই উঠাই খাই চাইছোঁ, কিমান ধুনীয়া হৈছে। এনেদৰে বনাব, খুব ধুনীয়া হ'ব গাজৰ হালোৱা। আপোনালোকে মোৰ এই ৰেচিপিটোত লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, ধন্যবাদ।